কবিতার শিরোনামা গড়ি লওয়া কঠিন হৃদয়, কবি হিব্রু ভরদ্বাজ, পাঠ পল্লবী দাস। তুমি ভাবিবই নোৱাৰা কোন মুহূৰ্তত হৃদয় ভাঙি থানবান হৈ যাব পাৰে। হৃদয়খন ইমান কোমল যে নিমিষতে ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ যাব পাৰে তুমি উপলব্ধিয়েই কৰিবই নোৱাৰিবা। হৃদয়খন কেতিয়াবা এনেকৈ ভাঙিব যে না তুমি কান্দিব পাৰিবা, না তুমি হাঁহিব পাৰিবা। মাত্ৰ এক অস্থিৰ যন্ত্ৰণাত ছটফটাই থাকিবা। কেতিয়াবা তুমি ভগ্ন হৃদয়ৰ যন্ত্ৰণাত এনেকৈ ছটফটাবা যে না তুমি এই কথা তোমাৰ আটাইতকৈ বিশ্বাসী বন্ধুক ক'ব পাৰিছা, না তুমি আপোনবোৰক ক'ব পাৰিছা নিজৰ মাজতে দমাই ৰাখিব লাগিব যন্ত্ৰণাবোৰ। কি এক অসহায় অস্বস্তিকৰ যন্ত্ৰণা! কেতিয়াবা উচুপিবা, কেতিয়াবা নীৰৱে ভেকুৰিবা, ডাঙৰকৈ আতাহ পাৰি কান্দিব নোৱাৰিবা তুমি, কিয়নো কান্দিলে তুমি আনৰ আগত দুৰ্বল হৈ পৰিবা, সহমৰ্মিতাৰে পুতৌ কৰিব তোমাক, যিটোৱে তোমাক আকৌ বেছিহে কষ্ট দিব। সেয়েহে বাৰে বাৰে ছটফটা ছটফটা বিষাদবোৰ সহিব লাগিব। কোমল হৃদয় হলে তুমি কষ্ট পাবই লাগিব। ছিৰিয়াছ হৈ পৰিবা প্ৰেমত, ছিৰিয়াছ হৈ পৰিবা মানৱতাত, আনে কান্দিলে ছিৰিয়াছ হৈ পৰিবা, আনৰ দুখত ছিৰিয়াছ হৈ পৰিবা, অসহায়ক সহায় কৰিবলৈ ছিৰিয়াছ হৈ পৰিবা, নিজৰ সমস্ত দি দিবা। আটাইতকৈ ডাঙৰ কথাটো হ'ল কোমল হৃদয় হ'লে তোমাৰ হৃদয় ভাঙিবলৈ সকলোৰে সহজ হৈ পৰিব। বাৰে বাৰে হৃদয় ভাঙি যাব পাৰে, কোমল হৃদয়ৰ সুযোগ লৈ তোমাক বাৰে বাৰে মৃতপ্ৰায় কৰিব। শান্তি সুখ তোমাৰ ওচৰৰ পৰা পলাই পদ্ৰং দিব। সেয়েহে হৃদয়খন তুমি কঠিনকৈ গঢ়িব লাগিব, আপোচহীন হৃদয় এখন লাগিব তোমাক। প্ৰতিটো প্ৰত্যাহ্বান অতিক্ৰম কৰিবলৈ তুমি চিৰ প্ৰস্তুত থাকিব লাগিব। সকলো কঠিন ধাতুতকৈ কঠিন হৃদয় এখন গঢ়ি লোৱা, পৰাভূত কৰা কঠিন সময়।